মোৰ নাম সাহায্য দিবলগীয়া শিল্পীৰ তালিকাত নাৰাখিব। চৰকাৰলৈ কৰযোগে অনুৰোধ কৰিছে সংগীত শিল্পী ৰমেন বৰুৱাই। চানমাৰীত উপস্থিত হৈ চৰকাৰী সাহায্য প্ৰত্যাখ্যানৰ ঘোষণা কৰিছে ৰমেন বৰুৱাই। মই নজনাকৈ কোনো কাৰণত তালিকাত নাম ভৰাই দিব পাৰে, সেয়েহে এই মঞ্চৰ পৰাই চৰকাৰক জনাইছো মোৰ নাম নভৰাব। ইতিমধ্যে চানমাৰীত গৈ উপস্থিত হৈছেগৈ আৰু শিল্পীৰ প্ৰতিবাদী কাৰ্যসূচীত অংশ লৈছে ৰমেন বৰুৱাই। আৰু এইদৰে তেখেতে সংগীত শিল্পীগৰাকীয়ে চৰকাৰলৈ কৰযোগে অনুৰোধ জনাইছে যে মোৰ নাম নভৰাব এই তালিকাত, যি সাহায্য দিবলৈ চৰকাৰে ইতিমধ্যে দিহা কৰিছে। 50,000কৈ এককালীন সাহায্য শিল্পীক দিব বিচাৰিছে আৰু এই শিল্পীৰ তালিকাত কোনো কাৰণতেই মোৰ নাম নভৰাব বুলিও অনুৰোধ জনাইছে ৰমেন বৰুৱাই। কি ভাবিছে গগনৰ ইমান মানুহৰ যিখিনি এনেকে লগ লাগিছে, ডেকা বুঢ়া কত বয়সীয়া মানুহবোৰ আহিছে, জ্যেষ্ঠসকল আহিছে, ইয়াৰ পিছতো তেওঁলোকৰ কাণসাৰ নাই, মানে এতিয়াও মানে এওঁলোকে যি কৰে কৰি থাকক, আমি আমাৰ কাম, এনেকুৱা এটা টেণ্ডেঞ্চি কিয় হৈছে? অকণমানটো তেওঁলোকে আমাৰ, তেওঁলোকতো অসমীয়া মানুহ, আমাৰে মানুহ, ভাৰতীয় মানুহ, অসমীয়া মানুহ, এইটো কেলে হবলৈ পাইছে? ইয়াত অকল শিল্পীয়ে ওলাই অহা নাই, কিন্তু আজি আজি বিশেষভাৱে এইটো শিল্পীয়ে অৱস্থান কৰিছে বা সত্যাগ্ৰহ কৰিছে বেলেগ কথা, কিন্তু এইটো ৰাইজ ওলাই আছে, শিল্পী বুলি নহয় ৰাইজ ওলাইছে। আৰু এই ৰাইজক, ৰাইজৰ এই যিটো ক্ষোভ বা আন্দোলনেই হওক বা যিয়ে হওক, এইটো এতিয়া কেব বা কাৰ বিষয়েতো কৈ লাভ নাই, সকলোৱে গম পাইছে সেইটোৰ বিষয়ে আন্দোলন বা সত্যাগ্ৰহ কৰি আছে। তেওঁলোকে বাকী যিসকল শাসনত আছে, শাসনাধিষ্ঠ যিসকল, তেখেতসকলে কি ভাবিছে, এইটো কি খেলা খেলিছে, মই বুজি পোৱা নাই। কোনোবাই যদি বুজি পাইছে মই ক'ব নোৱাৰোঁ। গতিকে আমি ভালে কুশলে থাকিব লাগে, আমাৰ ভাল সুদিন আহিব লাগে। ইয়াৰ এতিয়া চাওঁ, ইয়াৰ পিছত 22 জানুৱাৰীত এতিয়া উচ্চতম ন্যায়ালয়ে কি দিয়ে সেইটোৰ ওপৰত ভৰসা কৰিব। তাৰপিছত কি হয় সেইটো আৰু ৰাইজে বিচাৰ কৰিব। অকল শিল্পীক টোপ দি কি হ'ব, বাকী ৰাইজবোৰ কলৈ যাব? শিল্পীক টোপ দি লাভ নাই, আৰু শিল্পীয়ে টোপ গিলিব জানো? কেতিয়াও নিগিলে মইতো ভাবোঁ, আৰু এইটোতো ভাবোঁ কোনেও বোধহয় এইটো হেৰি গ্ৰহণ নকৰিব। হে, আমালৈ আহিলেতো মইতো নকৰোঁৱে, আজিয়ে স্বীকাৰ কৰিছোঁ। এতিয়া তেওঁলোকক কি ভাবিছে গগনৰ ইমান মানুহৰ যিখিনি এনেকৈ লগ লাগিছে, ডেকা বুঢ়া কত বয়সীয়া মানুহবোৰ আহিছে, জ্যেষ্ঠসকল আহিছে, ইয়াৰ পিছতো তেওঁলোকৰ কাণসাৰ নাই, মানে এতিয়াও মানে এওঁলোকে যি কৰে কৰি থাকক।